বা সময় শেষ কৰিলে বা সময় বৰষুণ এনেকৈ জলফাই আচাৰ নিশ্চয় বনাইছে চাগে সকলোৱে বনায় এনেকুৱা দিনত পৰিছে বাৰু ডিচেম্বৰ মাহ তাতে কালি একো বৰষুণ আজি বাৰু অকণমান ৰ'দে দিছে আজি দেওবাৰ ৰাতি কালি বৰষুণ দিছিলে ঠাণ্ডা ঠাণ্ডা অকণমান ভাৱ এটা আছে মই উঠিলোঁ লগে লগে মোকো উঠিলে তাৰ আগতে লাল চাহ একাপ বিস্কুট এটা সৈতে খাই ল'লোঁ আৰু ভাবিছোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ৱেলকাম টু ৰশ্মি সঞ্জীৱ কিটচেন নহয় আমি নামটো সলাই দিলোঁ ৰশ্মি সঞ্জীৱ কিটচেনৰ সলনি এতিয়া ৰশ্মি সঞ্জীৱ ব্লগছ এণ্ড ৰেচিপিজ কৰিলোঁ কাৰণ যিহেতু আমাৰ সদায় ৰেচিপিবোৰ দিয়া নহয় সেইটো কাৰণে কিটচেনটো সলাই পেলাই ব্লগছ টাইপত কৰা হয় গতিকে ব্লগছ কৰি দিলোঁ আপোনালোকে সেইটো নামতে চাৰ্চ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ভাবিছোঁ এতিয়া ব্লগটো আজি এতিয়াৰ পৰা ষ্টাৰ্ট কৰি দিওঁ এতিয়া কামখিনি যি যি কৰি যাওঁ আপোনালোকক লগে লগে ভিডিঅ' কৰি গৈ থাকিম আৰু চাওঁ আহকচোন আমাৰ বাৰীখনত ফ্ৰেঞ্চবিন কেইডাল লাগিছে কিন্তু আমাৰ মুকুৰিয়ে খাব পৰা হোৱাকৈ ফ্ৰেঞ্চবিন হৈছে এতিয়া আমাৰ বাবৰি শাক দেখিছে নাই ধুনীয়া হৈ গৈছে বাবৰি শাকখিনি কণী দি ভাজি খাইছেনে আপোনালোকে খাইছেনে বিৰাট ধুনীয়া লাগে বাবৰি শাক কণী সৈতে ভাজি খাই পেলাই বাবৰি শাকৰ ৰেচিপিটো মই আপোনালোকক দিম দেই আপোনালোকে বনাই খাই খাব কেনেকুৱা দেখিছোন নাই ফ্ৰেঞ্চবিন হৈ গৈছে আমাৰ মুকুৱে খিচি লগত এডাল এডালকৈ দি খাব পৰাকৈ ফ্ৰেঞ্চবিন হৈছেগৈ আৰু লাগিব চাগে আমি খাব পাৰিম আৰু কেইদিনলৈ কালি ৰাতি বৰষুণে আমাৰ ধনিয়াখিনি কি গতি কৰিলে চাওকচোন ধ্বংস কৰি পেলালে চোকা হ'ব শেষ কৰিলে চোৱা ধ্বংসকাৰী বৰষুণ কেপচিকামৰ পুলি লৈছিলোঁ ইয়াত কি হ'ল চাওকচোন বৰবাদ এইকেইটা আছে যেনে তেনে এই মাজৰকেইটা খাব পাৰিব আৰু অকণ ডাঙৰ হোৱাতহে খাব পাৰিলোহেঁতেন ফুৰি কৰি আহিলোঁ মুকুকো ফুৰা কৰি ল'লোঁ এতিয়া ব্ৰেকফাষ্ট ৰেডি কৰোঁগৈ আৰু লগতে জলফাই আনিছোঁ আজি বায়ে দিছে যে জলফাইখিনি সিজাম আপোনালোকক দেখাম বাৰু ভিডিঅ' কৰি গৈ থাকি ব্ৰেকফাষ্ট কৰি আহিলোঁগৈ আৰু মোকো এতিয়া মোক ওচৰৰ পৰা নানামা হ'ল বিচনাত থ'বলৈ গৈছিলোঁ যিটো তেতুফালা চিঞৰ দিলে আৰু মোৰ দেউতাকৰ ওচৰত অকণমান থৈ পেলাই জলফাইখিনি সিজাই আনিলোঁ আপোনালোকে জলফাই আচাৰ নিশ্চয় বনাইছে চাগে সকলোৱে বনায় এনেকুৱা দিনত এইখিনি সিজালোঁ বায়ে আনি দিছিলে জলফাইখিনি আৰু কেইটামান আনিব দিছোঁ এয়া নিমখ হালধি সানি পেলাই সিজাই পেলাই থৈ দিছোঁ এইখিনি মিঠা আচাৰ বনাম আৰু এয়া ঘৰৰে জলকীয়া দেই আমাৰ বাৰীৰ পৰা কালি চিঙা জলকীয়া আৰু এইখিনিও নিমখ হালধি সানি পেলাই বেলেগকৈ থৈছোঁ এভাগ মিঠা বনাম আৰু এইখিনি জ্বলা জোখৰ পানী পৰিয়ে গৈছে দিওঁ মায়ে দিব ৰখং উঠি আছে তোৰ ওপৰত আহি এটা মাৰি দিয়া ধন্যবাদ দিব ওলাইছো আজি আজি নহয় দুদিনমান হ'ল বাৰু আমাৰ 1K ছাবস্ক্রাইবাৰ হ'লগে আৰু তাৰ কাৰণে আপোনালোকক সকলোকে বহুত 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 বেছি ধন্যবাদ আৰু এনেকৈ সদায় আমাক মৰম দি থাকিব কাৰণ ভিডিঅ'টো এটা যেতিয়া
स्टार्ट करा दिन भाँ बहुत कष्ट जाने सके बच्चा और तीन मार्च एप्रिल मे जून जुल पाँच माह लकडाउन समय तो घरते आसोगे ये जन्म पीछर पर तरपते क्वार्टारे आलो गोटे दिन तो घर थको और भाविल क्या करूँ करूँ भाव कारण आगते आम रेसिपिबूर बनवा थको फोटो एक दिया ना भिडिओ करा ना मैं कलो बोला चेनेल खोलो प्रथम मान्टी हवा ना आम दूटे बनवा पे भल पाँ एवं बेसि भल पाए मोबाइल पिछड़ा यू इंटरेस्ट हो गल बनवा खुआ गए भाविल चेनेल खोलो तैयार भिडिओबूर दी थीम और यूट्यूब साँची थो जा के चाय पे बहुत भल लगे इनके भाई पे आम स्टार्ट करलो बहुत कष्ट भिडिओ करूँ अक स्टार्ट करूँ आपको मुख ऊर दौरबा है तक कान दिए रखिया ना कहको दिया मानु ना ना गम पाए मता मानुर हाथ खन बाइन गतिके चेनेल स्टार्ट कर दिल बहुत मरम दिले तार बहुत धन्यवाद इनके सदा आम उत्साह दी थी और आगे जो भल्के धन्यवाद रेसिपी ना ब्लग तो दूर मुकुर देखा प्लीज मरम दी जिस नतुन के আমার ওয়ান কে সাবস্ক্রাইবার কমপ্লিট হয়েছে এখানে আজি খুব আর মিঠা বানাই খা মিঠা মানে কি আর কলর মিঠা কম গে বা গাখি কিনে গরম হয় না গাখি গরম করগে অ গরম গরম ঠান্ডা করতে বলে না কো আমি করি আছো ভাই তো সোয়া না এটা কেন কে খুলে এটা এটা পারা না এটা কই দিছো রে বা ভিডিওটি বন্ধ কই ল ওয়ান কে সাবস্ক্রাইবার হওয়ার কারণে এও বলে কি ভা খাই এই খুশিতে আজি বানানা আর ড্রাই ফ্রুট আছে একটা বনা গাখির হতে চেক পেক খালো আবেলি আর আজি পিঁয়াজ নাইকিয়া এই কারণে এও পিঁয়াজ নিবলে বজারলে আহিছে মই চান্সতে মা ঘরলে যাও মায়ে মাতিছে
কিবা এটা কাৰণে গতিকে মাৰ ওচৰৰ পৰা আহোগে আৰু আবেলি চাহকাপ সন্ধিয়া চাহকাপ তাতে খাই আহোগে বুলি ভাবিছোঁ। যাওঁ পিছত লগ পাই আছো। পুনৰ ভিডিঅ'লৈ আহিম। বাই বাই, গুড নাইট, থেংক ইউ।